আমি আশা করেছিলোঁ যেনেধৰণে ৰাইজে বিজেপিক প্ৰত্যাখ্যান কৰিবই লাগে, কাৰণ বিজেপিয়ে ৰাইজৰ মতৰ বিৰুদ্ধে কাম কৰি আছে, নিজৰ স্বাৰ্থ পূৰাবলৈ বিচাৰি আছিল, আৰু আজিৰ ফলাফলে আমাক যি ইংগিত দিছে সেই ইংগিততে আমি আগবাঢ়ি আছোঁ। উজনিত ৰাইজে কংগ্ৰেছক আঁকোৱালি লৈছে আৰু বিৰোধী ঐক্যক আঁকোৱালি লৈছে বিজেপিৰ বিৰুদ্ধে। আমাৰ যি অসমীয়া মানুহৰ মনোভাৱ, এই মনোভাৱ বিজেপিৰ পক্ষত নাই, এই কথা আজি প্ৰমাণ হ'ব। মই প্ৰথমতে দেওপদ দাক, আমাৰ আটাইতকৈ ছিনিয়ৰ এম এল এ আৰু আটাইতকৈ ছিনিয়ৰ আমাৰ গোটেই যোৰহাট লোকসভা সমষ্টিৰ ছিনিয়ৰ মানে আমাৰ পলিটিচিয়ান ৰাজনীতিক দেওপদ দাক প্ৰথমতে অভিনন্দন জনাইছোঁ। আমি সকলো দেৱদাৰ সমষ্টিটো আগবাঢ়ি আছে, আমাৰ শিৱসাগৰ সমষ্টিটো আগবাঢ়ি আছে, আমাৰ তিতাবৰ সমষ্টিটো আগবাঢ়ি আছে, আমি তিনিজন এম এল এ আছিলোঁ, আমাৰ তিনিজনৰ ঠাইতে আগবাঢ়ি আছে আৰু আমি খুব ভাল ভোটতে জিকিম যেন অনুমান হৈছে। আৰু যিবিলাক এক্সিট পোল ওলাইছিলে সেই এক্সিট পোলবিলাক ভুল বুলি প্ৰমাণিত হৈছে। আৰু বিশেষভাৱে অসমৰ খিলঞ্জীয়া ৰাইজে, অসমৰ শিক্ষিত ৰাইজে, অসমৰ ইয়ং জেনেৰেশ্যনে আমাক সাংঘাতিক ধৰণে আঁকোৱালি লৈছে বিৰোধী ঐক্যমঞ্চ। আৰু বিজেপিয়ে যিধৰণৰ অপপ্ৰচাৰ চলাই আছিলে সেইটোৰ বিৰুদ্ধে মানুহে ভোট দিছে সৰ্বভাৰততো। আপুনি এটা ডাঙৰ ৰেকৰ্ডটো হ'ল যে নৰেন্দ্ৰ মোদী, যাক লৈ তেওঁলোকে গোটেই ঢৌটো তুলি থাকে, নৰেন্দ্ৰ মোদী যেতিয়া দুটা ৰাউণ্ডলৈকে যেতিয়া আপোনাৰ পিছুৱাইছে, সেইটোৱে প্ৰমাণ কৰিছে যে এইবাৰ নৰেন্দ্ৰ মোদীৰ ঢৌ নহয়, নৰেন্দ্ৰ মোদীৰ বিৰোধী ঢৌ এইবাৰ দেশত আছে। আৰু সমগ্ৰ দেশত যিধৰণে এতিয়া আমি আগবাঢ়ি গৈ আছোঁ, আশা কৰিছোঁ যে এন ডি এৰ চৰকাৰ নহ'ব, আমাৰ ইণ্ডিয়াৰ চৰকাৰ হ'ব আৰু আমি দেশত গণতন্ত্ৰ ৰক্ষা কৰিব পাৰিম।